মোবাইলটো ধুনিয়াকে থৈ লওঁ, তাৰপিছত ধুনিয়াকে আপোনালোকক কথাখিনি কৈ লওঁ, আৰু তাৰপিছত যাম আমি এফালে। আজি হ'ল শ্ৰীকৃষ্ণৰ জন্মাষ্টমী, সেয়েহে প্ৰথমতে আপোনালোক সকলোকে মোৰ ফালৰ পৰা আৰু মোৰ পৰিয়ালৰ ফালৰ পৰা শ্ৰীকৃষ্ণৰ জন্মাষ্টমীৰ বহুত বহুত শুভেচ্ছা থাকিল, আৰু আপোনালোক সকলোৰে যাতে ভাল হয় লগতে আমাৰো ভাল হয় সেইটোৱে কামনা কৰিছোঁ শ্ৰীকৃষ্ণৰ ওচৰত, ভগৱানৰ ওচৰত। আৰু এই ব্লগটোলৈ আপোনালোক সকলোকে ৱেলকামটো জনাই লওঁ। হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু মাই চেনেল। কি খবৰ সকলোৰে, কেনে আছে সকলোৱে জনাব কমেণ্ট ছেকশ্যনত। তেতিয়াহ'লে এই ব্লগটো এতিয়াৰ পৰাই আৰম্ভ কৰিছোঁ, আৰু এতিয়া 7টা বাজিছে সময়, আমি যাব ওলাইছোঁ শ্ৰীকৃষ্ণৰ জন্মাষ্টমী পালন কৰিব। সকলোৱে মিলি শ্ৰীকৃষ্ণৰ জন্মাষ্টমী পালন কৰিব ভাবিছোঁ। আমি অকলে নাযাওঁ, আপোনালোককো লগত লৈয়ে যাওঁ। ৰুমত প্ৰসাদ দিলোৱে আৰু দিব লাগিব ৰাতি আমাৰ ফালে, আমাৰ মোৰ ঘৰ যিসকলে নতুনকৈ ব্লগ চাই আছে, মোৰ ঘৰ পাঠশালাৰ ফালে হয়, আমাৰ ফালে কি কৰে আমি দেখিছোঁ মাহঁতক, মানে মন্দিৰত সকলোৱে মিলি ৰাতি প্ৰসাদ দিয়ে, নাম ধৰে, আৰু যিসকলে মন্দিৰত আহিব নোৱাৰে ঘৰতে দিয়ে আৰু। সেয়ে মই যিহেতু এতিয়া ৰাতিটো সম্ভৱ নহ'ব ইয়াত কেনেকে মন্দিৰত যাম, গতিকে ঘৰতে প্ৰসাদ অলপ আগবঢ়াই থ'ম আৰু শৰাই আগবঢ়াই থ'ম। এতিয়া পিছে প্ৰথমতে গৈ আহোঁ আমি য'ত সকলোৱে মিলি শ্ৰীকৃষ্ণৰ জন্মাষ্টমী একেলগে পালন কৰিব, আৰু শুনিছোঁ বহুত মানুহ হ'ব, আশা কৰোঁ আপোনালোকৰো নিশ্চয় ভালেই লাগিব, আৰু তাত কিছুমান ধুনীয়াকৈ প্ৰগ্ৰেম হ'ব, আৰু কোনোবা ডাঙৰ মানুহ আহিব আমাক ভগৱানৰ বিষয়ে শ্ৰীকৃষ্ণৰ বিষয়ে ক'ব, ধুনীয়াকৈ আপোনালোকক যিমানখিনি পাৰোঁ দেখুৱাবলৈ চেষ্টা কৰিম, সকলোখিনি দেখুৱাটো সম্ভৱ নহয়ে। যোৱাৰ আগতে এটা কথা কওঁ, মোক এই ব্লগটোৰ আগৰ যিটো ব্লগ আছে তাত বহুতে সুধিছে কমেণ্ট কৰি, বা আপুনি ব্লগবোৰ দেখোন দেৰি দেৰিকৈ দিয়ে, তাৰে আগৰ ব্লগটোতো সুধিছিলে, মই এই ব্লগটোতে জনাই দিওঁ। আগতেও কৈছোঁ মই আজিকালি অলপ ব্লগ কমকৈ দিবলৈ চেষ্টা কৰিছোঁ, মোৰ অলপ গা বেয়া, অলপ অসুখ চলি আছে, সেইবাবে মানে বহুত দেৰি দেৰিকৈ ব্লগবোৰ দিয়া হয়, তেনেকৈ দি থাকোঁ আৰু মাজে মাজে যেতিয়াই সুবিধা হয়, তেনেকৈ আগৰ নিচিনাকৈ নিদিওঁ, অলপ গা বেয়া যিহেতু নিজৰ যত্ন লোৱাটো উচিত, সেইবাবে বেয়া নাপাব, হ'লেও দিবলৈ চেষ্টা কৰোঁ আৰু মাজে মাজে। তেতিয়াহ'লে এতিয়া দেৰি নকৰি ব'লক, 7টা বাজিলে, 7:30মানত গৈ পালে হ'ব আৰু, ব'লক তেতিয়াহ'লে। আৰু এতিয়া সময় হৈছে 10টা, এয়া প্ৰসাদ মানে ভাত আমি খাব আহিলোঁ, প্ৰগ্ৰেম চলি আছে, শেষ হোৱা নাই, আৰু
বহুতে ধুনীয়া হৈছিলে খানাখিনি। এয়া দেখিছে কি কি আছে দেখুৱাই দিছোঁ সকলোখিনি, তেতিয়াহ'লে খাই লওক। আৰু খোৱাৰ পিছতো অলপ সময় থাকিম, তাৰপিছত আমি যাম আৰু। বহুতে বেছি ভাল লাগিল আহি, আৰু এওঁ বহিব জেগা পোৱা নাই সেইকাৰণে থিয় হৈয়ে খাই আছে। বহুত মানুহ, প্ৰায় 2000 মানুহ আহিছে আৰু সকলোখিনি বহুতে ধুনীয়া হৈছে। কিন্তু ভিডিঅ'টোত সকলোখিনি দেখুওৱা সম্ভৱ নহ'ব, কাৰণ ভিডিঅ'টো বহুত বেছি দীঘলীয়া হ'ব যিহেতু, সেইবাবে। হেল্ল' ফ্ৰেণ্ডছ, গুড মৰ্ণিং। আৰু আজি হ'ল এই ভ্লগটোৰ নেক্সট ডে'। যোৱাকালি ৰাতি আহি আৰু মোৰ ভ্লগ কৰা নহ'লে আৰু ভ্লগটো শেষ কৰাও হোৱা নাই, সেইবাবে আজি ৰাতিপুৱাই ভাবিছোঁ ভ্লগটো শেষ কৰি লওঁ। এয়া ৰাতিপুৱা 6:30 বাজিছে, গোৱাৰ এয়া দেখুৱাইছোঁ ভিউ। বৰষুণ দিওঁ দিওঁ হৈ আছে আৰু আমাৰ পানী নাই। এয়া মই পানী চাব আহিছোঁ, পানী কিমানখিনি আছে, মটৰ অন কৰিব লাগিব নেকি। আহোঁতে একেলগে মোবাইলটো লৈয়ে আহিছোঁ। আৰু এয়া দেখিছে কিমান লেতেৰা হৈ আছে, বহুত দিনলৈ চাফাই নকৰে। আমি কি কৰিম, আমাৰতো উপায় নাই, এনেকৈ চলি আছোঁ আৰু। আৰু তেতিয়াহ'লে আজিৰ এই ভ্লগটো ইমানতে শেষ কৰিছোঁ। আজি আৰু যোৱাকালিৰ মিলি কিনে এই ভ্লগটো ইমানতে শেষ কৰিছোঁ। ভ্লগটো চাই যদি ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব। আৰু যদি মোৰ চেনেলটো এতিয়াও ছাবস্ক্ৰাইব নাই কৰা, প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু ব্লগটো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। বাই বাই, লাভ ইউ অল।